আন পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। এতিয়া আজি আমি যাবলৈ ওলাইছোঁ গোপাল নগৰ নিমাতীৰ বা এগৰাকীৰ ঘৰলৈ। আমি তিনিওজনে ওলাইছোঁ, তাৰ পৰা নিব আহিব বাইদেউৱে। এয়া ভণ্টিয়ে মিঠাইৰ দোকানলৈ গৈছে, মিঠাই অলপ লৈ যাওঁ বুলি তাৰলৈকে। এয়া আমি এতিয়া বাছত উঠিলোঁ, যাওঁগৈ আৰু ডাইৰেক্ট নিমাতীতে নামগৈ। আমি দেখাওক আহক কি কৰোঁ। এয়া আমি বাছৰ পৰা নামিলোঁ, নামি কিনে টেম্পুত উঠিছোঁ। ইয়াৰ পৰা ডাইৰেক্ট গোপাল নগৰ যাম, তাতেই ৰখিমগৈ আৰু। গোপাল নগৰ এতিয়া পাহাৰত উঠিম, কিমান ওপৰলৈ আছে অলপ এটা কওক। এইবাৰচোন নামা আকৌ, এইটোলৈ উঠা লাগিব গাৰ। আহা আহা, অলপ ৰখি দিয়াচোন। এই ই ক'ত ৰ'দত ৰখায়ে নহয়। এই এইখিনি উঠি লওঁ, এইখিনি উঠি লওঁ, উঠিব পাৰিব পাৰিম। এতিয়া আমি ঘৰ পাবৰে হ'ল, পাওঁৱে আৰু ঘৰলৈ সোমাওঁ। মায়েখিনিয়ে অলপ চাহ পানী খাই লৈ ওলাই আহি দেখাম আপোনালোকক। এতিয়া আমি চাহ পানী খাই ওলাই আহিছোঁ অলপ এনেই চাবলৈ ওচৰ পাঁজৰে। আহকচোন চাওঁ। এয়া সেই বিল্ডিংকেইটা যে দেখিছে দূৰলৈকে, সেইখিনি সৃষ্টিনগৰ হয়, সৃষ্টিনগৰ বুলি কয়। পিছলৈ চাগে যাম, গ'লে আপোনালোকক দেখাম বাৰু। হয় গাইজ, আমি ভাত পানী খালোঁ, এতিয়া অলপমান ফুৰিবলৈ যাওঁ ইয়াতে। তাৰপিছত আকৌ যাম খুৰাহঁতৰ ঘৰলৈ। ক'ত যাওঁ কি কৰোঁ জেগাখিনি দেখাই থাকিম আপোনালোকক।
pahar. Itu dim lo মই নাম বাই বাই মানে এটো সৃষ্টিনগৰ হৈ যাব পৰা এটা ৰাস্তা হয় ভিতৰৰ ভিতৰৰে লৈ আহিছে ভাইটোতে পাহাৰীয়া ৰাস্তা হয় বাৰু কিন্তু খুবেই ধুনীয়া ফটো ষ্টেচন ৱাও দিয়া কেমেৰামেন ধুনীয়া হেল্ল' কেমেৰামেন আৰু আৰু কেখন আৰু কেনেকৈ হ'ব মানে বুজা নাই ই ফটো এখন চাই কি পোজ দে মই নাজনে এখানে কি জায়গা এখানে শিবপুর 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 নিজে থাকি নিজেই নাজনা ন মর্গে যা কিবা কবা নে হেল্ল' গাইজ অলপ ফুৰি আছো মানে ভালকৈ কোৱালিটি যে সৃষ্টিনগৰ গৈ আছো আমি সৃষ্টিনগৰ মানে কি সৃষ্টি কৰে নেকি এইখিনিত সৃষ্টিনগৰ বোলে আমি আহিলোঁ সৃষ্টিনগৰ চাই পেলাই কিন্তু তাত ভিডিঅ' ফটো একো কৰিব নিদিয়ে ইমান ধুনীয়া ঠাই আছিল ভিডিঅ' ফটো একো কৰিব দিয়া নাই কিবা বোলে ৰেষ্ট্ৰিক্টেড ঠাই হয় কিবাকিবি বনায়ো আছে তাতে সৃষ্টিনগৰ যিহেতু ভিডিঅ' ল'ব দিয়া নাছিল এইখিনিয়ে যিখিনিলৈ তাৰিখটো অলপ লৈছোঁ আজিলৈকে ইমানেই ইয়াৰ পিছত আমি ঘৰ আহি গ'লোঁ আৰু ভিডিঅ' একো লোৱা নহ'ল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আশা কৰোঁ সকলোৱে ভাল পাই যেন ভিডিঅ'টো